কৃষ্ণ সূৰ্য ভৈলনিত উদিত, নাম ধৰ্ম কৰিলা বিদিত। নাম কৃষ্ণ সূৰ্য ভৈলন্ত উদিত, নাম ধৰ্ম কৰিলা বিদিত। পদ ৰাম সত্য যুগে প্ৰথমত, ব্ৰহ্মায়াদি দেৱ যত, হৰি নাম কৰিলা গোপুত। কিনো কৃপাময় হৰি নাম কবে কত কৰি, কলি পাপ কৰিলা লোপুত। যিটো মহাম্লেশ জাতি শিৱ শুদ্ধ হুয়াতি, মুখে মাত্ৰ হৰি নাম লয়, কলিৰ ভয়ত গয়া নামত শৰণ লয়া, ৰহিল সমস্ত ধৰ্ম সহায়। ৰামিতু কলিকাল ঘোৰ, পাপৰ নাহিকে উৰ, আতহিত চিন্তিলা প্ৰজাৰ, জগতৰে পাপ হৰৈ, স্মৰণে নিস্তাৰ কৰৈ, হেন নাম কৰিলা প্ৰচাৰ। দুখৰ সাগৰ কলি আতহৰি নাম লৈ, ধৰ্ম অৰ্থ পাৱৈ মুখ্য কাম, সমস্তকে দায়াতৰে আৱে দেৱ দামোদৰে, বিদিত কৰিলা হৰি নাম। ৰাম মন্ত্ৰ তন্ত্ৰ যজ্ঞ যত, তপ তীৰ্থ কোটি শত, হৰি নাম অধিক সবাতে। কিনো ভাগ্য হেন হৰি নাম লাগ, পাইলা লোক মুখত সাক্ষাতে। যিটো নামনে ৰৈ মুখে, পাইলে মুখ্য মহাসুখে, জানা কৃষ্ণ তুষ্ট ভৈলা তাৰ, গুৰু ভৈল জগতৰে কৰিলে কহিতু নৰে, কোটি কোটি পুৰুষ উদ্ধাৰ। ৰাম পাতক সুখান বন, হৰি নাম সুতাখন, খেনেকতে দহি কৰৈ চন্ন, হেন নাম প্ৰচাৰিলা পাতকী কনিষ্ঠাৰিলা, পৰম কৃপালু নাৰায়ণ। ৰাম দেৱৰু ঈশ্বৰ হৰি, তান্ত মহাযত্ন কৰি, লৈও এক শৰণ সাক্ষাৎ, যাৰ ইচ্ছা মুখ্য পাইবে, নলাগে দূৰক যাইবে, আশা হৰি হবাৰু হিয়াত। ৰাম কৃষ্ণৰ কিংকৰে কহে, হৰি নামে পাপ দহে, ৰাম নাম সবাতোই অধিক, যিটো জনে নাম স্মৰৈ, সকল পাতক হৰৈ, অনায়াসে পাৱৈ মুকু
জগত নিস্তাৰ হেতু কৰিলা গৰুদ্ৰ কেতু ইবাৰ বিদিত হৰি নাম আয়ু যায় আলে জালে কেতিক্ষণে ধৰে কালে নিৰন্তৰে বোলা ৰাম